আপনালোকে সকলোৱে জানে যে যোৱা পাঁচ বছৰত বা ছয় বছৰত অসমত এটা ট্ৰেণ্ড আৰম্ভ হৈছিল যে NIT আৰু JEE অৰ্থাৎ ইঞ্জিনিয়াৰিং আৰু মেডিকেল ছিটৰ কাৰণে অসমৰ বিভিন্ন জেগাত আজমল ফাউণ্ডেশ্যনে কিছুমান কোচিং কেম্প কৰিছিল আৰু সেই কোচিং কেম্পৰ সুবিধা লৈ বহুত ছাত্ৰ ছাত্ৰীয়ে মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত ছিট পাইছিলে। কিন্তু এই যিটো আজমল ফাউণ্ডেশ্যনৰ শিক্ষা ই সাৰ্বজনীন নাছিলে আৰু সকলো জেগাতে বা সকলো সম্প্ৰদায়ৰ লোকক ই সামৰি লোৱা নাছিলে। ইয়াৰ বিপৰীতে ৰাজ্যিক যুৱ আয়োগৰ অধীনত আমি সকলোকে সামৰি মেডিকেল আৰু ইঞ্জিনিয়াৰিং কলেজত যাতে দুখীয়া আৰু মধ্যবিত্ত ল'ৰা ছোৱালীয়ে পঢ়িব পাৰে তাৰ বাবে আমি কিছুমান কোচিং চেণ্টাৰ আৰম্ভ কৰিছিলোঁ। প্ৰথম LN নামৰ ভাৰতৰ বিখ্যাত শৈক্ষিক প্ৰতিষ্ঠানটোৰ লগত লগ লাগি আমি ডিব্ৰুগড়ত 2023 চনত এই কোচিং চেণ্টাৰ ডিব্ৰুগড়ত প্ৰথম আমি আৰম্ভ কৰিছিলোঁ। এইবাৰ এই চেণ্টাৰৰ পৰা 291 ল'ৰা ছোৱালীয়ে NEET আৰু JEE APR হৈছিলে আৰু ইয়াৰ পৰা 224 জন ল'ৰা ছোৱালীয়ে পাছ কৰিবলৈ সক্ষম হৈছে। পাঁচ পাৰ্চেণ্টেজ ইজ 76। ইয়াৰ ভিতৰত 3 জন ল'ৰাই এইমছত ছিট পাইছে, 3 জন ল'ৰা ছোৱালীয়ে, 4 জন ল'ৰা ছোৱালীয়ে IIT ছিট পাইছে আৰু মেডিকেলৰ স্ক্ৰিনিং হোৱাৰ পিছত অতি কমেও 40-50 জন ল'ৰা ছোৱালীয়ে মেডিকেল কলেজতো ছিট পাব। এইবাৰো এই LN আৰু ৰাজ্যিক যুৱ আয়োগৰ কোচিং চেণ্টাৰত আমাৰ নতুন কৰি 600 ল'ৰা ছোৱালী এডমিশ্যন লৈছে আৰু এই এডমিশ্যন যথেষ্ট সুলভ মূল্যত কৰা হয়। আজি গুৱাহাটীত বা কোটাত গ'লে LNত পঢ়িবৰ কাৰণে যিমান পইচা লাগে তাৰ 5% পইচাও আমি ইয়াত নলওঁ আৰু বেছি দুখীয়া হ'লে আমি সম্পূৰ্ণ বিনামূলীয়াকৈও পঢ়োৱাওঁ। এইবাৰ আমি নতুনকৈ ডিব্ৰুগড়ৰ সফলতাৰ পিছত তেজপুৰত আৰম্ভ কৰিছোঁ। তেজপুৰত ইতিমধ্যে কোচিং আৰম্ভ হৈছে। এই বছৰতে আমি নলবাৰী, শিলচৰ আদি স্থানতো আমি এই কোচিং চেণ্টাৰ আৰম্ভ কৰিম। ৰাজ্যিক যুৱ আয়োগে আৰম্ভ কৰিব। ৰাজ্যিক যুৱ আয়োগৰ অধ্যক্ষ তৰংগ গগৈ আৰু তেওঁৰ NTR টীমটোক এই সফল প্ৰচেষ্টাৰ বাবে মই ধন্যবাদ জনাইছোঁ আৰু ডিব্ৰুগড়ৰ LN চেণ্টাৰৰ উদ্যোগত বা ৰাজ্যিক যুৱ আয়োগৰ উদ্যোগত যি এটা শৈক্ষিক নৱজাগৰণ আৰম্ভ হৈছে ই যদি আমি এটা পৰ্যায়লৈ লৈ যাব পাৰোঁ অসমৰ ল'ৰা ছোৱালী ভাৰতৰ উন্নত শিক্ষা অনুষ্ঠানবিলাকত এইমছ, IIT, IIM আদিত বহুত আসন পাব বুলি মই বিশ্বাস কৰোঁ। 5 বছৰ লাগিব কিন্তু 5 বছৰত এই আন্দোলনটো আমাৰ সফল হ'ব বুলি মই অনুভৱ কৰোঁ। ডিব্ৰুগড়ত মিনি ছেক্ৰেটেৰিয়েট 15 আগষ্টৰ পৰা কাৰ্যক্ষম হ'ব। ডিব্ৰুগড়ত মিনি ছেক্ৰেটেৰিয়েট নহয়, মুখ্যমন্ত্ৰীৰ সচিবালয় হ'ব। মুখ্যমন্ত্ৰীৰ সচিবালয় ছেপ্টেম্বৰৰ 1 তাৰিখৰ ভিতৰত আমি ইয়াতে আৰম্ভ কৰিম। বেলেগ ফাললৈকে নিনিব আৰু কথাটো। আজি ইমান ভাল দিন এটা দিয়াতে থাকক আৰু যদি দুখ লগা কথালৈকে গুচি যাওঁ, কালি হেডলাইনটো দুখ লগা, কালি এতিয়া যদি মই দুখ লগা কথাৰ এটা উত্তৰ দিওঁ, অহাকালি দুখীয়া আৰু মধ্যবিত্ত ল'ৰা ছোৱালীবিলাকে এই খবৰটো নাপাব যে LN-ত পঢ়িব। মই আপোনালোকক এতিয়া ক'লোঁ, এই প্ৰশ্নটোৱে মোক বাহিৰত সোধক মই উত্তৰ দিওঁ, কিন্তু আজি অন্তত এই কথাটো যদি মই ইয়াৰ পৰা কওঁ আচল কথাটোৱে গৈ উত্তৰটো নাপাবগৈ। পেপাৰত কিন্তু অৱগত হৈছে, মই আপোনালোকক ইমান অনুৰোধ কৰাৰ পিছতো কিয় ইনচিষ্ট কৰিছো? মই কৈছো যে একেটাই প্ৰশ্নৰ উত্তৰ মই বাহিৰত দিয়াত মোৰ আপত্তি নাই বুলি মই কৈ আছো নে? ইয়াতে যদি এই নতুন ল'ৰা ছোৱালী, সৰু ল'ৰা ছোৱালীৰ মাজত আমি এটা ভয় লগা কথা আৰম্ভ কৰোঁ, মানুহটো IIT পঢ়িব নাযাব।